Hey guys, good evening. Namaskar. Swagatam janaisu mor onek notun video le. Aro etia asu bortoman Simang aro ekhon ase Borbarit obosthito. Aro jehetu bohut din ulai aha nai he karone aji ulai aisu olaman gorom bondho karone phuribole. Aro e phale amar khelat busy. Aro eta sundor poribesh iar hokol khini dekhai thakim. Ami hokol khini aisu e phale amar Tulika. আৰু এ আমাৰ মুনু মানু আৰু আমাৰ ধুনে আছে পুঠি আছে দে হাজাইকা ও হাজাইকা হাই কিবা পাই এটা ঘৰ হয় এই ঘৰটো ভিতৰ উঠিবৰ কাৰণে এতিয়া লাগি আমাৰ তিনজনে ইয়া ট্রাই করিলে কিন্তু বৰ্তমান লৈকে একজনীও নোৱাৰিলে এ আমাৰ মুনু নামি আহিছে আকৌ এবাৰ উঠি গুটে কিজনী নোৱাৰিলে সম্ভব নহয় বাৰু ইমানখিনি এইখিনি বস্তু সব বাঁহৰে তৈয়াৰী আৰু এতিয়া আমি এফালে ওপৰেদি উঠি গৈ আছো চাংঘৰীয়া সকলো চাইডে আছে সকলোফালে চাংঘৰে সৰু সৰুকৈ বনি থৈছে এটা সুন্দৰ পৰিৱেশ হয় বৰ ধুনীয়া লাগিছে দেই ঘৰটো আন্ধাৰ হৈ গলগে বহুত সময় হৈছে আহা এতিয়া খাব কাৰণে অৰ্ডাৰ দিছো কিবাটা মানে ইয়াত তেনেকুৱা বিশেষ হেকু নাপায় বকৰি আৰু চাহটোহে পোৱা যাব আৰু এতিয়া যিহেতু সন্ধিয়া টাইম হৈছে এতিয়া ভাতহে হ'ব ইয়াতে সেই গতিকে এতিয়া নহ'ব আৰু আমি এতিয়া চাহ আৰু পকৰি খাম কিন্তু এই মাইনাহঁতে এতিয়া একো খাব নোৱাৰে সিহঁতক বেলেগ কিবা এটা খুৱাইলে যাম যি নহওক ভাল লাগিলে বাৰু অলপমান ওলাই আহিলোঁ আৰু বহুত আন্ধাৰ হৈ আছে পোহৰটো পৰা নাই এতিয়া খাই কৰি লৈ ঘৰলৈ যাম তেতিয়াহ'লে যিখিনি পাৰোঁ সকলোখিনি দেখাই দিছোঁ অলপ অলপকৈ চাই থাকিব আৰু যদি ভাল পায় চাই তেতিয়াহ'লে আহিব এবাৰ আপোনালোকেও নিশ্চয় ভাল পাব জেগাখিনি এতিয়া ফাইনেলি আহি গৈছে অৰ্ডাৰ দিয়া হৈছিলে পকৰি আৰু এফালে গাখীৰ চাহ যিহেতু ইয়াত একো নাপায় এয়া পকৰি একো নাপায় সেই গতিকে এতিয়া আমি ইয়াকে খাই ল'ম আৰু এইফালে আমাৰ এয়া পোৱালিখন্তাই খাইছে আৰু আমাৰ হাজৰিকা খাই আছে এতিয়া আন্ধাৰ হ'ল আৰু খাই কৰি এতিয়া ঘৰত যাওঁ আৰু ভিডিঅ'টো আজি ইমানেই আছিলে যিমানখিনি পাৰোঁ সকলোখিনি দেখাই দিলোঁ অলপ অলপকৈ তো আজি ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ বাই
উঠিলা আহিলোঁ আৰু এতিয়া যাওঁ আৰু বাই বাই সিমাং আৰু কেতিয়াবা আকৌ আহিম।